হাই ফ্ৰেণ্ডছ ৱেলকম টু ষ্টডি স্পন্দন ফ্ৰেণ্ডছ আমাৰ আলোচনা কৰোঁ প্ৰবন্ধ ইতিহাস পূৰ্ব অধ্যায় আমি দেখিছোঁ সমস্ত মণিষক প্ৰাবন্ধিক দুইটি শ্ৰেণীভক্ত কৰি দেখিছিলে বৰ্তমানৰ অৱস্থাপাই আমাক কেতিয়াবা ত্যাগ কৰিব পিছি আজি ক' ক'ম প্ৰাবন্ধিক আচন্তু আলোচনা কৰিব আৰু ডেৰী কৰিব নাই ভিডিঅ'টি সম্পূৰ্ণ দেখিবি আউ সমস চেয়াৰ কৰি দিয়ে আচন্তু তেনে বহুত সৰল প্ৰাঞ্জল আৰু সহজ ভাৱে পাঠটি বুজিবা তেবে দেখোন ফ্ৰেণ্ডছ ক' ক'ম প্ৰাবন্ধিক জগত পৰিৱৰ্তনশীল আমি সমসে জানিছে সময় বদলুছি জগত দুনিয়া বদলু দিনে আমি পথৰ গহৰৰে ঠাইলৈ কিন্তু আজি আমি সুচ অট্টাতে ৰোহে দিনে কৰোনা পৰিস্থিতি থাকিল আজি আমি কলেজ যায় পাঠ পঢ়ি পাৰচে তে জগত পৰিৱৰ্তনশীল সদা সৰ্বদা বদলুছে সকলো বস্তুৰ ৰূপা ভাণ্স্থিত হ'ল সকলো বস্তু সবুপ্ৰকাৰ বস্তুৰ ৰূপ বদলু ভাৱবি বদলু দিনে আমি পথর দেহরে লেখুলে তাপরে তাপপত্র লেখিলে তাপরে বর্তমানে আমি কাজে লিখুচে লিখুচে না নাই তার রূপ বদলি এবং তার ভাব বদলুছি দিনে আমার লেখিবার আধার লা পৌরাণিক কথাবস্তুকে লিখুলে কিন্তু বর্তমান সাধারণ ব্যক্তিকে নিয়ে আমি সাহিত্য রচনা করুচে করছে না তেমন ভাবই বদলুচি। তেমন এই ঘোর পরিবর্তন রাশি মধ্যে চির অপরিবর্তনীয় সত্য অবস্থিত করুি তেমন এই যে ঘোর পরিবর্তন রাশি সবু কথা বদলি বা সত্ত্বে তা ভিতৰত গোটেই চিৰ অপৰিৱনীয় সত্য অৱস্থিত কৰোঁ তা ভিতৰত গোটেই সত্য অঁ যি সত্যকু কে বদলাই পাৰিব নেকি কেমিতি ধৰ গোটেই হিষ্ট্ৰি আম ইতিহাস কণ কয় সত্য চৰ্ভাইভা অফ দি ফিটেষ্ট যিয়ে ফিট সি চৰ্ভাইভ কৰিব যিয়ে দক্ষ সি তিষ্ঠি ৰহিব নাই নাই তোমাৰ এই সত্য অৱস্থিত কৰোঁ তে মানৱৰ প্ৰকৃত উন্নতি যা তাহ সত্য সে ঘনিষ্ঠ ভাৱেৰে সম্বন্ধ সুতৰম তাৰ বোপ অসম্ভৱ তে মানৱৰ প্ৰকৃতি উন্নতি যা মনোৰ উন্নতি ক'ঠি অঁ আমি যদি আদৰ্শক ধৰি কৰ্টব্য পথৰে অগ্ৰসৰ হ'ব আমাৰ উন্নতি হ'ব আমাৰ আদৰ্শক আমাৰ ৰখিবা এটা কাম আমি সেইয়া আপোনাৰ শিক্ষাৰ্থী বা আপোনাৰ ছাত্ৰ ছাত্ৰী যদি আপোনাৰ পাঠপঢ়াটা আপোনাৰ কৰ্তব্য ভাব পঢ়ি নিশ্চয় আপোনাৰ উন্নতি কৰোঁ নিশ্চয় আপোনাৰ সফল হব নিশ্চয় আপোনাৰ চাকি কৰবে কৰবে না নাই তে মানৱৰ প্ৰকৃত উন্নতি যা তাহ সত্য সে ঘনিষ্ঠ ভাৱেৰে সম্বন্ধ তে উন্নতি আমাৰ কেতিয়া হ'ব যদি আমি সত্য চাগেৰে ধৰ্মৰ জয় হু অহংকাৰী পতন হু এইচবোৰ গোটেই গোটেই সত্য তেণু এই সত্য চাংৰে আমাৰ যদি সম্পৰ্ক ৰহিব আম মনৰ প্ৰকৃতি উন্নতি ঘটিবি বিলোপ কৰি পাৰিব নেকি এইটো বিলোপ কৰা সম্ভৱ নহয় বিলোপ অস্ভৱ বুজি পাৰি কেৱল সত্য সগে বিৰোধ যাহাৰ তাৰ বিনাশ অনিবাৰ্য যিয়ে সত্যকু বিৰোধ কলা অহংকাৰীৰ পতন নিশ্চয় হু আমি সমস্তে জানিছে যদি অহংকাৰী কয় মোৰ পতন হ'ব নে তাৰ হ'ব নি সত্য কু বিৰোধ কাল কিন্তু তাৰ বিনাশ হ'ব এইভাৱ ইতিহাসৰে আমি কেতে কেতিয়া ৰাজাংক দেখিছে হে ৰাৱণ আমি দেখিছে ইতিহাস ইতিহাসৰ ফৰ্দক ন উঠাইলে বা ইতিহাস ফৰ্দক আড়েলে আমি দেখিছে মানৱ সমাজে এই বেপাৰ চিৰ কা লাগিছে দিনে ব্ৰিটৰ্ছ মানে ভাল হ'লে ভাৰতীয় মানুহ ଅକଥ ଅକଥନୀୟ ଅତ୍ୟାଚାର ଦେଉଥିଲେ ତାହେଲେ ମାନବ ସମାଜ ମଧ୍ୟରେ ଏଇ ଯେଉଁ ବ୍ୟାପାର ଚିରକାଳ ଲାଗିଛି ଚିରକାଳ ଏଇ ଯେଉଁ ସତ୍ୟକୁ ନେଇ ମାନବ ସମାଜ ତିଷ୍ଠି ରହିଛି ବୁଝିପାରୁଛ ନା ନାହିଁ ଏବଂ ଯିଏ ସତ୍ୟକୁ ବିରୋଧ କରୁଛି ତା'ର ବିନାଶ ନିଶ୍ଚିତ ହେଉଛି ସକଳ ପ୍ରକାର ବିପ୍ଳବର ମୂଳରେ ଏହି ନିଗୁଢ଼ କାରଣଟି ବିଦ୍ୟମାନ ଯେତେ ପ୍ରକାର ବିପ୍ଳବ ଆମେ ଦେଖୁଛେ ଆପଣ ଇତିହାସ ବହି ଆଡ଼ାନ୍ତୁ ପରାସ୍ ବିପ୍ଳବ ଦେଖନ୍ତୁ ଆମେରିକାର ସ୍ୱାଧୀନତା ସଂଗ୍ରାମ ଦେଖନ୍ତୁ ରୁଷ ବିପ୍ଳବ ଦେଖନ୍ତୁ ପ୍ରଥମ ବିଶ୍ୱଯୁଦ୍ଧ ଦେଖନ୍ତୁ ଦ୍ୱିତୀୟ ବିଶ୍ୱଯୁଦ୍ଧ ଦେଖନ୍ତୁ ଏବଂ ଭାରତର ଅସହଯୋଗ ଆଇନ ମାନ୍ୟ ଭାରତ ଛାଡ଼ ଆନ୍ଦୋଳନ ଦେଖନ୍ତୁ ସବୁ ପ୍ରକାର ବିପ୍ଳବରେ ଏଇ ନିଗୁଢ଼ କାରଣ ଏଇ ଗୋଟିଏ କାରଣ ଅଛି କେଉଁ କାରଣ ଶ୍ରେଣୀ ବୈଷମ୍ୟ ଅନଫେୟାର୍ ଟ୍ୟାକ୍ସେସ୍ ଯେଉଁଟାକୁ ଆମେ କହୁଛେ ଯେଉଁଟା ହେଉଛି କ'ଣ ସ୍ୱଚ୍ଛ ନୁହେଁ ଯାହା ଅସ୍ୱ ଯେଉଁ ଟ୍ୟାକ୍ସ କରିବା ଲୋକମାନଙ୍କ ଉପରେ ଅକଥନୀୟ ଅତ୍ୟାଚାର କରିବା ହାଁ ସତ୍ୟରୁ ଦୂରେଇ ଯିବା ଅହଙ୍କାର କରିବା ଏବଂ ଦୁର୍ବଳ ଉପରେ ଅତ୍ୟାଚାର କରିବା ଏଇ ଯେଉଁ କାରଣଟି ସବୁ ପ୍ରକାର ବିପ୍ଲବର ମୂଳରେ ଅଛି ହେଁ ତେଣୁ କ୍ଷୁଦ୍ର ଅଗ୍ନିକଣା ତୁଲ୍ୟ ଗୋଟିଏ ନିବୃତ ହୃଦୟର ଚିନ୍ତା ଚିନ୍ତା ପରିବ୍ୟାପ୍ତ ହୋଇ ପ୍ରକାଣ୍ଡ ଅଗ୍ନିକାଣ୍ଡ ଉପସ୍ଥିତ କରେ ପ୍ରକାଣ୍ଡ ଅଗ୍ନିକାଣ୍ଡ ଉପସ୍ଥିତ କରେ ଏବଂ ତଦ୍ଵାରା ରାଶି ରାଶି ଅସତ୍ୟ ଅନ୍ୟାୟ ଅସାମ୍ୟ ଅପ ଅପବିତ୍ରତା ଶୁଷ୍କ ତୃଣରାଶି ତୁଲ୍ୟ ଭସ୍ମୀଭୂତ ହୋଇଯାଏ କ୍ଷୁଦ୍ର ଅଗ୍ନିକଣା ତୁଲ୍ୟ ଗୋଟିଏ ନିବୃତ ହୃଦୟର ଚିନ୍ତା ପରିବ୍ୟାପ୍ତ ହେବ গোটেই ভাৰতীয়বাসী মনৰে গোটেই ছোটিয়া ক্ষুদ্ৰ অগ্নিকোণাতুল্য গোটেই আছিল কণ আছিল স্বৰাজ স্বৰাজ মোৰ জন্মগত অধিকাৰ স্বাধীনতা মোৰ স্বপ্ন স্বাধীনতা গোটেই ছোট অগ্নিকোাতুল্য গোটেই হৃদয়ৰ চিন্তা ধীৰে ধীৰেপ্তে ধীৰে সমগ্ৰ ভাৰতক স্বাধীনতা কৰিব শক্তি যোগেই যোগাইছিলে নাই তুমি এই যে ছয়ৰ ছগ্নিকো তুল্য গোটেই হৃদয়ৰ চিন্তা পাব্যপ্ত হৈ প্ৰকাণ্ড অগ্নিকাণ্ড উপস্থিত কৰে বঞ্চ এক স্বতন্ত্ৰ ভাষা নহয় যেতিয়া ক'লে বংাী মানে না ওয়ার স্বতন্ত্র ভাষা আছে ওড়িয়ার গটে অতীত ওড়া উৎকল ভাষা গটে গোটে অ কোন ভাষা না তেমন এই গোটিয়ে ছোটিয়া অগ্নিকোণ যে দেখবে আমি আমি যে কোন বিপ্লব দেখিবা তাভিতরে যা হলে গোটে ক্ষুদ্র অগ্নিকোণা তুল্য গোটে নিভৃত হৃদয়ের চিন্তা থাক যা পরব্যাপ্ত হয়ে প্রকান্ড অগ্নিকাণ্ড উপস্থিত করে ছোট ছোট সামান্য ঘটনা সামান্য ঘটনা বিরাট বিরাট আকার ধারণ করে বিদ্রোহর আকার ধারণ করে তে অগ্নিকাণ্ড উপস্থিত কৰে তদ্বাৰা ক' হু এই যে আমি যি স্বাধীনতা আন্দোলন কথা কয় গোটেই ছোট কথা জানক চিন্তা ধাৰা আজি আমি তাৰ এইযোৰ প্ৰকাণ্ড অগ্নিকাণ্ড উপস্থিত হ'ল সমগ্ৰ ভাৰতবাসী একজুট হলে তাৰা কণ হ'ল ন ৰাশি ৰাশি অসত্য দূৰেইগলা হে সমে গান্ধীজীৰ সৎ বাট পৰিচালিত হলে অন্ায় দূৰেইগাল হা এওঁ অসাম্য সমস্তে সমান নাৰী পুৰুষ লিংগ ধৰ্ম বৰ্ণ নিৰ্বিশেষৰে সমস্ত ভাৰতীয় সমান অসাম্য দূরে অসাম্য আসিগলা হ্যাঁ এবং আউ কসাম্য অসাম্য দূরে গলা অপবিত্রতা অপবিত্রতা গলা যে আমি কেছি অস্পৃশ্যতা নিবারণ দেখা ভলি ভাবরে প্রত্যেক ওড়িয়া নিজক গটে ওড়িয়া বলি ভাবিলে তেন ওড়িয়া ভাষার উন্নতি কলে তেন অসত্য অন্যায় অসাম্য অপবিত্রতা শুষ্ক তুল্য ভস্মীভূত হয়ে যায় তাহলে গোটে অগ্নিকোণ ছোট নিভৃত অগ্নিকোণটি যেতবে পর্যাপ্ত হুয়ে না বিরাট অগ্নিকাণ্ড প্রচণ্ড অগ্নিকাণ্ড উপস্থিত করে। एवं ही अग्निण्डद्वारा समु केते अलिया सब दुरै जाए असत्य दुरै जाए अन्याय दूरै जाए असाम दूरै जाए अपवित्रता दूरै जाए तेणु आउँ केवल विशुद्ध सत्यटी केवल विशुद्ध सत्य जहाँ सार वस्तुटी पूर्वापेक्षा उज्ज्वलतर आकारले प्रतिभात हुए केवल सत्यटी आउने उठे जहाँ सत्य ता जठे सार वस्तु जोटा सार था था वस्तु যোন তাৰ পূৰ্ব অপেক্ষা সি আছে উজ্জ্বলতৰ আকাৰে প্ৰত্যাত হোৱে আ মানে ক' দেখা যায় আ জাযুল্যমানে বুজি পাৰ্চনে নাই আলি উঠে সত্য ঘটনাটি সত্য জিনিছ হ'লে জাতি বিশেষৰ উত্থান পতন এই সাৰ্বভৌমিক নিমৰ অধীন তে যে কোনো জাতি বিশেষ যে কোনো জাতি ভাৰতীয় জাতি উৎকলীয় জাতি যে কোনো জাতি বিষয় জাতি বিশেষ যদি আজি উঠিছে বা উত্থান হৈছিল তাৰ বা পতন হৈ তাৰ এই সাৰ্বভৌমিক নিয়মৰ অধীন এই গোটেই নিয়ম এই যি গোটেই সত্য সেই সত্যকু আধাৰ কৰি গোটেই জাতি উঠিছে উঠিছে নাই তেণু অতীত কাৰে মানৱ সমাজৰে এই নিয়মৰ কাৰ্যপ্ৰণালী প্ৰকৃত ইতিহাস তে প্ৰকৃত ইতিহাস বুলি প্ৰাবন্ধিক কাহো কৈছিল অতীত সময়ৰ অতীত কাৰে মানৱ সমাজেৰে এইযোৰ নিয়মৰ কাৰ্যপ্ৰণালী থাকি পাৰ্চনে ন নাই সেই কাৰ্যপ্ৰণালী হি প্ৰকৃত ইতিহাস কেৱল আজি আমি দেখু যা সেই কথা নুহে অতীত কাৰে মানৱ সমাজে এই যে নিমৰ কাৰ্যপ্ৰণালী মনছ ভিতৰে এই যে আমি দেখুচে হৰপা সভ্যত মহিংছাৰ সভ্যতা সেই সাম্য ছিল বুজি পাৰ্চ নাই সেই এমি উচ্চ নিচ ভেদভাৱ নাই যাফল সেই সভ্যতা এতিয়া আগু যায় পাৰি তুমি অতীত কাতে মানৱ সমাজৰ এই যে নিমৰ কাৰ্যপ্ৰণালী থাকিল প্ৰকৃত ইতিহাস কিন্তু আমি সেই নিয়ম সেই সত্যটো যদি দূৰেই যোৱা পুনি গোটেই প্ৰকাণ্ড অগ্নিকাণ্ড আচিব পুনি আছে ভস্মীভূত কৰিব নাই তেণু এই বৰণী যিয়ে যে পৰিমাণৰে পাঠ কৰি পাৰে সেই পৰিমাণৰ ইতিহাসজ্ঞ তে এই বৰণী এই অতীত কা মানৱ সমাজ এই যে নিমৰ কাৰ্যপ্ৰণালীক ଅତୀତ କାଳର ମାନବ ସମାଜ ମଧ୍ୟରେ ଥିବା ନିୟମର କାର୍ଯ୍ୟ ପ୍ରଣାଳୀକୁ ଯିଏ ଯେଉଁ ପରିମାଣରେ ପାଠ କରିପାରେ ସେ ସେହି ପରିମାଣର ଇତିହାସଜ୍ଞ ସେ ସେହି ପରିମାଣର ଇତିହାସଜ୍ଞ ଚିରନ୍ତନ ସତ୍ୟକୁ ନେଇ ସେମାନେ କିଭଳି କାମ କରୁଥିଲେ ତାକୁ ଯିଏ ଦେଖିପାରିଲା ସିଏ ହିଁ କ'ଣ ପ୍ରକୃତ ଇତିହାସଜ୍ଞ ହେଲା ତାପରେ তাৰপৰা প্ৰাবন্ধিক ক'ত ব্যক্তিগত জীৱনৰ বিষয় আলোচনা কলে আমাৰ সমষ্টিগত জীৱন বা মানৱ জাতিৰ বিষয় সহজে বুজিব ব্যক্তিগত জীৱন যা আমি কওঁ যে জীৱন চৰিত আপোনাৰ মাহত্ম গান্ধী জীৱনক যদি লক্ষ্য কৰিব বিষয়ে যদি আপোনাৰ আলোচনা কৰোঁ ত'লে আমি সমষ্টিগত জীৱন ভাৰতীয় জীৱন বা ভাৰত মানৱ জাতিৰ বিষয়ে আপোনাৰ বুজিব মানে মা গান্ধী যেতিয়া কৈছিল যে আমি ইংৰেজ মানে কিভাল শাসন কৰোঁতে মই এমি পঢ়ু ঠিক মই এমি দক্ষিণ আফ্ৰিকা যাই সেই লোকে এতিয়া অত্যাচাৰ হ'ল ত'লে আপোনাৰ মহাত্ম গান্ধী জীৱন পঢ়ুচোন কিন্তু তাতে আপোনাৰ সেই সময়ৰ লোকমান জীৱন বা মানৱ জাতিৰ বিষয়ক বুজি পাৰ্চনে নাই সেই লোকৰ উপ অত্যাচাৰ থাকে এই ভাৰতৰ ক্ষেডা আন্দোলন হ'ব বা ভাৰতৰ বিভিন্ন যেতিয়া তিনি কাঠি ব্যৱস্থা কথা হ' বা ভাৰতৰ আইন মানে আন্দোলন কথা হ'ব ভাৰত ছাড় আন্দোলন যেতিয়া জীৱনটো আমি পঢ়ুচে তাত সেই জীৱনক লাগি থোৱা বা সেই জীৱন সৈতে সম্পৰ্কিত আম মানৱ জাতিৰ বিষয়ক আমি বুজুচে বা মনোষ মানুহ বা আম সমাজে বুজি পাৰচে তেমু মানৱ জীৱনৰে কেৱল কেতে গুড়ি ঘটনাৰ সমষ্টি ছড়া আমে মানে আও অধিক কিছু দেখি পাৰো নাহোঁ ত'লে যেতিয়া জে ব্যক্তিগত জীৱনৰে আমি আলোচনা কৰোঁ তেতিয়া মনোষ জীৱনৰ কেতিয়াবা ঘটনাটো আমি খালি দেখুচে মহ গান্ধী কথা তেনেকৈ আপোনাৰ আলোচনা কৰবে তাঁর কেউ কথা দেখবে আপনার কত ঘটনা দেখবে সে দক্ষিণ আফ্রিকা গলে তাপরে সেটি আইল তাপরে সেটু ফের সেটি কেমনি আন্দোলন কলে তাপরে পড়ে ফেরে ভারতক পুঁ ভারতের কমিটি কমিটি আন্দোলন কলে এই যে ঘটনা এরা সব কোম মানব জীবন কত খালি ঘটনা দেখলে না কত ঘটনা সমস্ত ছড়া আছে অধিক দেখিপারে কি আছে আমি অধিক দেখিপারে না দেখিপার্লে কি ଆମର ପୂର୍ବର ଅତୀତର କଳା କୌଶଳ ସଂସ୍କୃତି ଆମ ଧର୍ମୀୟ ଭାବନା କେତେ କ'ଣ ଆମେ ଆଉ ଦେଖିପାରିଲେ କି ନା ଦେଖିପାରିଲେ ନାହିଁ ତେଣୁ ସମସ୍ତ ଘଟଣାର ଲକ୍ଷ୍ୟ ଏକ ଗତି ଏକ ଆଡ଼କୁ ସମସ୍ତ ସବୁ ପ୍ରକାର ଘଟଣା ତା'ର ଲକ୍ଷ୍ୟ ଏକ ତାର ଗତି ଏକ ମହାତ୍ମା ଗାନ୍ଧୀ ସତ୍ୟ ଅହିଂସା ଆନ୍ଦୋଳନ କରି ବା ସତ୍ୟାଗ୍ରହ ମାଧ୍ୟମରେ ସ୍ୱାଧୀନତା ଆଣିଥିଲେ ସୁଭାଷ ଚନ୍ଦ୍ର ବୋଷ ଜର୍ମାନ ଯାଇଥିଲେ ହାରି ଯାଇଥିଲେ ନାହିଁ ତେଣୁ ସବୁ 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 ଘଟଣାର ଲକ୍ଷ୍ୟ ସେଠି ଭଗତ ସିଂ ମଧ୍ୟ ବିଦ୍ରୋହ କରିଛନ୍ତି ବା ଆମର ଏଠି ବିଭିନ୍ନ ଅଞ୍ଚଳରେ ଆଞ୍ଚଳିକ ସ୍ତରରେ ମଧ୍ୟ ବିଦ୍ରୋହ ହୋଇଛି ସମସ୍ତଙ୍କର ଅବଦାନ ଅଛି ନା ନାହିଁ ତେଣୁ ସମସ୍ତ ଘଟଣାର ଲକ୍ଷ୍ୟ ଏକ ଥିଲା ଭାରତର ସ୍ୱାଧୀନତା ଗତି ମଧ୍ୟ ଏକ ଥିଲା ଗତି ମଧ୍ୟ ଗୋଟିଏ ଆଡ଼କୁ ଥିଲା ଭାରତର ସ୍ୱାଧୀନତା ସବୁ ଘଟଣା ଯେକୌଣସି ଘଟଣା ଘଟୁ ତାର ଗତି ବା ଲକ୍ଷ୍ୟ ତାର ଗୋଟିଏ ଆଡ଼କୁ ବୁଝିପାରୁଛ ନା ନାହିଁ ଗୋଟିଏ ଘଟଣା ସମୟରେ ଜୀବନ ଯେଉଁଠାରେ ଥିଲା যোন অৱস্থাৰে আটনা বেকু সেই স্থানে বা সেই অৱস্থাৰে নাই গোটেই সমস্ত ঘটনা লক্ষ্য এক বা গতি এক আকৌ গোটেই ঘটনা সময়ত জীৱন যোনটি থাকিল অৱস্থাৰে আছে ঘটনা বেকু সেই স্থানত বা সেই অৱস্থাৰে নাই আম জীৱন হে যে আমি কওঁ যে তিৰোলী যুদ্ধ হ'ল বা আমি ক' প্ৰথম তিৰোৰী দ্বিতীয় তিৰোৰি পৃথ্বীৰাজ চৌহান আৰু মহম্মদ ঘৰী যদি প্ৰথম তিৰোৰি যুদ্ধৰে মহম্মদ ঘোৰি পৃথিৱীৰাজ চৌহান মাৰি দে থে বা কাৰণ প্ৰথম তিৰোহী যুদ্ধৰে সেই হাৰি লা মহম্মদ ঘৰী

তেমু সেই অবস্থায় আপনি না আমি সমস্ত জা সেই অবস্থা না এবং কোণি কৌশি সময় এপরি মধ্যে দেখা যায় যে জীবন কিছু দূর পশ্চাৎপদ হয়েছি মাত্র পরবর্তী ঘটনা সেই গতির যথেষ্ট ক্ষতিপূরণ করেদি হ্যাঁ যদি আমি কে যদি সুলতান শাসন হয়েন ভারতের ত' আমাৰ ভাৰতৰ কেতে আমাৰ ভাৰতৰ কয় ধৰ্ম সংস্কৃতি পৰম্পৰা বা ভাৰতৰ ঐতিহ্য বহুত পুৰুণা প্ৰাচীন সুনাৰ চিডিয়া দেশ বুলিব কোৱা যাওক ভাৰতক ভাৰতৰ পূৰা সবু বিশ্বৰৰে ভাৰত এক নম্বৰ থাকিল এতেে ধন সম্পতি থাকে কিন্তু তেতিয়া সুলতান মানে আছিলে ধীৰে ধীৰে মন্দিৰ আক্ৰমণ কলে বা আমাৰ গুৰুদ্বাৰ উপৰি আক্ৰমণ কলে পুস্তকালয়ু পি নালন্দা ইউনিভৰ্চি জেলে ত' এই ভাৱে ক' হ'ল গোটেই জাতি পশ্চাদপ হ'ল গোটেই ত'লে গোটেই ঘটনা জীৱন কিছুদিনৰ পশ্চাদপদ হৈ যাব যদি যেতিয়া গোটেই গোটেই ঘটনা ঘটিব জীৱন কিছুদিনৰ যদি আপোনাৰ দেখিব পছকু ফেৰি আছিল পুনি পৰৱৰ্তী ঘটনা যেতিয়া আপোনাৰ দেখিব আটনা দেখিব এই পশ্চাদগতিৰ যথেষ্ট ক্ষতি পূৰণ কৰি দেই বহুত আমাৰ ক্ষতি পূৰণ কৰি দেই থাকিব না নাই হে ব্ৰিটৰ্ছ মানে আছিলে বহুত আমাৰ যি প্ৰাচীন পৰম্পৰা থাকে গুৰু শিষ্যৰ পৰম্পৰা গুৰুকু তাক পাশ্চাত্য আকৌ ঢালি নেলে না নাই সেই অনুসারে বহু পশ্চাৎ গতির আমার ক্ষতিপূরণ বহু করে দিয়ে হা কতবে আলোক কতবে অন্ধার কতবে উচ্চ হাস ধ্বনি কেতো মর্মভেদী হাহ এইপরি পরস্পর প্রতিকূল অবস্থা ভিতরে মানব জীবন প্রকৃত রূপে গঠিত হুয়ে তেমু মানুষ জীবন কেতলে প্রকৃত রূপে গঠিত হব আমার জীবনটা কতবে খালি আমি কে হসে যা হসে সময়কারী দা হব কি না যেটি হস অ সেটি কান্দ অ যি দিনি ৰাতি অঁ কেতিয়াবা আলোক হ'ব কেতিয়াবা অন্ধাৰ হ'ব আম জীৱনৰে কেতিয়াবা উচ্চ হসৰে আমি হসা বিজয়ৰ উল্লাসেৰে আমি উল্লাসিত হৈ যোৱা কিন্তু কেতিয়াবা আমি মৰ্মভেদি হাঁহকাৰ কেতিয়া পৰাজয়ৰে আমি হাহাকাৰ কৰিবা এই পৰস্পৰ বিৰুদ্ধ আৰু প্ৰতীকূল অৱস্থা ভিতৰত আম মণি জীৱনৰ প্ৰাকৃতি ৰূপে আমাৰ মণিষ জীৱন গঠিত হুই কেতিয়াবা সবুবলৈ আমাৰ এই গোলাপ ফুল নথ এঠি মোলাপ গছৰ কণ্টা আমি চহিব পৰে বুজি পাৰ্চন না নাই নিৰৱিন্ন আলোক বা আনন্দ মানৱ জীৱনৰে বা সমাজেৰে কদা দৃষ্ট হুৰে বা হবাৰ সম্ভাৱনা নিৰৱ্ছিন্ন আলোক নিৰৱিন্ন আমি হস খুচিৰে সময় কাটিবা তা হ'ব নাই আমাক আলোক দেখিছে মানে আমুক অন্ধাৰ দেখিব পাৰিব হচিছে মানে আমাক কান্দিব পাৰিব তে সবু পাৰিস্থিতিৰে আমি কিন্তু সবুৰে আমি কণ হ'ব দম্ভৰ সৈতে ঢা হবা তুমি নিৰৱ্ছিন্ন আলোক বা আনন্দ মানৱ জীৱনৰে বা সমাজত কদাপি দৃষ্টি হুৰে কদাপি গোটেই খালি আলোক বা আনন্দ দেখা যাব নাই সেই দুখ দেখা যাব পতন অতি উত্থান অঁ সবি না নাই শগড়চক ভি আগ পছ নিশ্চিত হ'ব না নাই তে স্থূল দৃষ্টি মানৱ নিকটৰে জগতটা কেৱল বিৰুদ্ধ ভাৱপূৰ্ণ যে স্থূল দৃষ্টি মনছ মু নে নাই प्रथम जस्तो आलोचना गरिदि प्राबन्धिक मनिष म दुई श्रेणी बाँधि चाहिँ गटे स्थूल दृष्टिसम्म मनिष दृष्टि सूक्ष्मदिसम्पन्न मनिस स्थूल दृष्टि मनिषटी कन् देखि विरुद्ध भावपूर्ण सबुटी विरुद्ध देखियो विरुद्ध भाव ताटि जात हे कति जे चिन्ताशील मनिष्य सर्वप्रकार विरोध मध्य सामंजस्य देखि जेते विरोध आसेन काहीँक सि लग सामञ्जस्य से देखि समस्त गति एक आडको এবং এক অখণ্ড নিমরে সমস্ত ঘটনা নিত হচ্ছি সমস্ত গতি হোছি গোটে আগুক সমস্ত গতি আমার বর্তমান গতি কম আমি আগে বা প্রগতি ক্ষেত্রে আমি আমি উৎকলুন কিনা আমি স্বাধীন এবং আমি স্বাধীন ভারতের সন্তান তেমন আমার লক্ষ্য হো সমস্ত গতি হো গোটে আড়ে দেশকে আগে নেওয়া আমাদের দেশকে উন্নতি ব্যক্তিগত উন্নতি রেসর উন্নতি হব এবং গোটে অখণ্ড নিমরে সমস্ত ঘটনা নিত হচ্ছে সব ঘটনা ইতিহাসের সমস্ত ঘটনা গোটে অখণ্ড নিমরে নিত হচ্ছে তাপরে কোণ ব্যক্তিগত জীৱনৰে যে নানা ঘটনা অ নানা পৰিৱৰ্তন ভিতৰত সাৰভূত জীৱনটি উন্নতি আড়ক অগ্ৰসৰ হু সমাজ সেইপৰি নানা ঘটনা নানা পৰিৱৰ্তন দ্বাৰা উন্নততৰ অৱস্থা নিত হু তুমি মনছ ব্যক্তিগত জীৱন আম জীৱন যেমিতি নানা ঘটনা নানা পৰিৱৰ্তন ভিতৰত যাওঁ দিনে ক'ভিড থকা বৰ্তমান নাই ତେଣୁ ନାନା ଘଟଣା ଏଠି ବିଭିନ୍ନ ଘଟଣା ଘଟୁଛି ପରିବର୍ତ୍ତନ ଭିତରେ ଆମ ଜୀବନ ଯେମିତି ବଦଳୁଛି ଆମ ସମାଜର ମଧ୍ୟ ସେହିଭଳି ଆମ ସମାଜ ବି ନାନା ଘଟଣା ନାନା ପରିବର୍ତ୍ତନ ଦ୍ୱାରା ଧୀରେ ଧୀରେ ଉନ୍ନତ ଅବସ୍ଥାକୁ ଯାଉଛି ନାହିଁ ତେଣୁ ପ୍ରକୃତ ପକ୍ଷେ ଜଗତର କୌଣସି ଘଟଣା ଅର୍ଥଶୂନ୍ୟ ନୁହେଁ ତେଣୁ ଜଗତରେ ଯେଉଁ ଯେଉଁ ଘଟଣା ଘଟୁଛି ତାହା ଅର୍ଥଶୂନ୍ୟ ନୁହେଁ ସବୁ ଘଟଣାର ମୂଳରେ କିଛି ନା କିଛି ସତ୍ୟ ରହିଛି ବା କାରଣ ରହିଛି ବୁଝିପାରୁଛ ନା ନାହିଁ ତା'ପରେ କ'ଣ କହୁଛନ୍ତି ଏହି ଭାବରେ ଦେଖିଲେ ମାନବ ସମାଜର ସମସ୍ତ ବ୍ୟାପାର ଇତିହାସର ଅନ୍ତର୍ଭୁକ୍ତ ମାନବ ସମାଜର ସମସ୍ତ ବ୍ୟାପାର आप हिस्ट्री जो इतिहास कतिहास ना इतिहास सब आणित पढु गणित गणितर गोटे इतिहास अहिले आज्ञान पढ्नु विज्ञान गए इतिहास अझ सब पाठर गए इतिहास अहिले साहित्य ओडिया साहित्य र इतिहास आप पढुन्छ नै आधुनिक ओडिया साहित्य वैदिक साहित्य यो सब ना नै ते यहाँ भावर मानव मानवस समस्त व्यापार इतिहास र अन्तर्भुक्त राजा ओ दिनहीन कृषक उभय समाज रंग उभ उभय खाली राजा कथा पढि कृषक कथा छाडिदेव ना ଏଠି ରାଜାଙ୍କ କଥା ଐଶ୍ୱର୍ଯ୍ୟଶାଳୀ ରାଜା ଅଛନ୍ତି ଏଠି କୃଷକ ବି ଅଛନ୍ତି ଉଭୟ ସମାଜର ଅଙ୍ଗ ବୁଝିପାରୁଛ ନା ନାହିଁ ଉଭୟ ସମାଜର ଉନ୍ନତିର ଉପଯୋଗୀ ଜଣେ ଶାସନ କରୁଛି ଏବଂ ଜଣେ ଶାସନ ହେବା ପାଇଁ ବା ଗୋଟେ ଅଞ୍ଚଳ ବଞ୍ଚି ରହିବା ପାଇଁ ହେଲେ କୃଷକ ଉପରେ ସମସ୍ତେ ନିର୍ଭର କରୁଛନ୍ତି ତେଣୁ ଉଭୟଙ୍କର ଭୂମିକା ରହିଛି ନା ନାହିଁ ଗୋଟେ ରାଜ୍ୟର ଉନ୍ନତି କ'ଣ ଖାଲି ରାଜା ରହିଲେ ହେବ ନା ଯଦି ଯଦି କୃଷକ ନଥିବେ କୃଷିର ଉନ୍ନତି କେମିତି ହେବ କୃଷିର ଉନ୍ନତି ନହେଲେ ଭୋକ ପାଖରେ ସବୁ ମରିଯିବେ ତ तेणु सम उन्नति उभय सम उपयोगी बुझिप नै तनुष्यको जथर्थ रूपले हेले तार समग्र जीवन इतिहास जाँदा आवश्यक तेणु गए मनिषको आमि बुझेको गोटे मनिषको तार समग्र जीवन इतिहास जाँडेको दरकार तार हिस्ट्री न नजाँदै आम त भुझि पार नै सहीपरि मानव समाज र विषय बुझ् पक्षले समग्र इतिहास अवश्य गन्तव्य तेणु मनिष सम भारतीय समे बुझ्नु चाहछे आमे जनक बुझुचे হালী মাহ গান্ধী বুলি হ'ব নি আমি ভাৰত বুজাবু পাৰিব তে মানৱ ভাৰতৰ মানৱ সমাজ বুজিবলৈ আমি ভাৰতৰ ইতিহাস বিষয়ে জানিব পাৰিব বা জ্ঞান্তব্য বা জানিব আৱশ্যক বুজি পাৰ্চ ন ন নাই তুণু ব্যক্তিগত জীৱনৰ ইতিহাস আমি মানে জীৱন চৰিত্ৰ আখ্যা পাওঁ জ্যিগিগ জীৱন যেতিয়া আমি পঢ়োঁ তাক ক'ত জীৱন চৰিত্ৰ কওঁ জীৱন মই পঢ়িলে জীৱন ফক্ৰীমোহন সেনাপতি পঢ়িলে ফক্ৰীমোহন জীৱন চৰ্ত এইভাৱ ভাৱে তাক আমি জীৱন চৰিত্ৰ আখ্যা দেউতে সেইপৰি যে গোটেই জাতি বিশেষৰ ইতিহাস আমি পঢ়ুচে ভাৰতীয় জাতি উৎকীয় ওড়িয়া জাতি বিষয় যেতিয়া আমি পঢ়ুচে সেই জাতিৰ জীৱন চৰিত্ৰ বুলি কোৱা যায় বোল যায় পাৰে বুজি পাৰ্চ নাই যেতিয়া গোটেই ব্যক্তি পঢ়ুছে আমি কওঁ ব্যক্তিগত জীৱন চৰিত্ৰ বা জীৱন চৰিত্ৰ কওঁচে কেতিয়া যেতিয়া গোটেই জাতি পঢ়ুছে ত' আমি ক' কয় জাতিৰ জীৱন চৰিত্ৰ কয়া নাই মন কি প্ৰাথমিক হীন অৱস্থাৰ ক্রমে উন্নতি হয়ে বর্তমান সভ্যতা লাভ করেছি গুমফার আসি কিভাবে সুচ অট্টাড়ালে রয়েছে বর্তমান সভ্যতা লাভ করছে আধুনিক যুগের আজ ফোন আসি পৌঁছি কথা বুঝবা হলে গোটা কেতে রাজবংশর গোটে অধে বিশেষ জাতির স্থূল বিকরণ পাঠ কলে চলব না খালি রাজবংশর বিবরণ পাঠ করেদেলে চলব না কি গোটে অধে বিশেষ জাতি ব্রিটিশ জাতি ভারতীয় জাতি এইভাবে বা গোটে গোটে জাতি পড়িদেলে হব না বা কতটা রাজা খালি দিলে আমি ইতিহাস পড়িছি বলে বি ভুল হব কিন্তু ভুল হব জি মানব প্রকৃতির ক্রমবিকাশর ছবি প্রত না বুঝিপার কেবল গোটে রাজবংশ পড়ি দে আমি কুচ ইতিহাসটা কমিটি পড়ুছি আমি সূর্যবংশী পড়িদেলে গঙ্গবংশী দিলে সোমবংশী দিলে ভাৰত কথা যে আমি আচিলে চৌলবংশৰ ৰাজা মানৰ কথা পঢ়ি দে বা আমি বিভিন্ন ৰাজা য' মুগল সম্ৰাটৰ কথা পঢ়ি সুলতানী শাসন দাসবংশ এইচবোৰ পঢ়ি হৈগলা কি ৰাজবংশ বিবৰণী হৈগল কিনা গোটেই অধে বিশেষ জাতিক স্থূল বিবৰণ পাঠ কলে চলিব নাইকি না প্ৰকৃত ইতিহাস তাহ প্ৰকৃত ইতিহাস পদ্বচ্য নুহে কাই মন প্ৰকৃতিৰ ক্ৰমবিকাশ নাই ছবি নাই কেৱল কেৱল ৰাজা কথা আমি পঢ়িবা কিন্তু সাধাৰণ মনো মানে সেই দূৰেই ৰ তাহলে ঈদৃশ ইতিহাস পৃথিবীতে এপর্যন্ত লিখিত হয়ে না তাহলে সমগ্র মানব জাত সমগ্র মানব প্রকৃতি ক্রমবিকাশর ছবি এপর্যন্ত কৌশি ইতিহাস লেখা হয়ে আমি যে ইতিহাস বই পড়ুচে সে না তেমন প্রচলিত ইতিহাস এবে যে ইতিহাস আমি পড়ুচে সেই ইতিহাস লক্ষ্য করে জনে সুপ্রসিদ্ধ পণ্ডিত আইআম আসেমড টু সি হাট এ সালো ভিলেজ টেল আওয়ার সো হ্যাঁ সে কিন্তু মু লজ্জিত যে হোৱাট এল' ভিলেজ ষ্টাৰ চ' কল্ড হিষ্ট্ৰি কি গোটেই ছট ভিলেজ বা গাঁ আম ইতিহাস বতাওঁ হে মানে ইতিহাস বিষয় আমি মানে ব্য়পক ভাৱে জানি নাহে অৰ্থাৎ প্ৰচলিত ইতিহাস মান গভীৰ শূন্য গ্ৰামতুল্য গল্প গভীৰ সেইটো গভীৰতা নাই গভীৰতা শূন্য গ্ৰামতুল্য গল্প ভিলেজ ষ্ট্ৰামতুল্য খালী গল্প হে ସେ ଯାହା ହେଉ ଆମ୍ଭେମାନେ ଏହାକୁ ଅବଜ୍ଞା କରିନପାରୁ ସକଳ ବିଷୟରେ ଯେପରି ମାନବ ସମାଜ କ୍ରମଶଃ ଉନ୍ନତି ମୁଖରେ ଅଗ୍ରସର ହେଉଛି ଇତିହାସ ଲିଖନ ପ୍ରଣାଳୀ ସମ୍ବନ୍ଧରେ ମଧ୍ୟ କ୍ରମଶଃ ପ୍ରଭୁତ୍ୱ ଉନ୍ନତି ସଂଶୋଧିତ ହୋଇଆସୁଛି ତେଣୁ ସେ ଯାହା ହେଉଛି ହେଉ ସକଳ ବିଷୟରେ ଯେପରି ମଣିଷ ସମାଜ ଧୀରେ ଧୀରେ ଉନ୍ନତି ଆଡ଼କୁ ଗତି କରୁଛନ୍ତି ସେହି ଅନୁସାରେ ମଧ୍ୟ ଇତିହାସ ଲିଖନ ଇତିହାସରେ ମଧ୍ୟ ବଦଳୁଛି ଇତିହାସ ଲିଖନ ସଂଶୋଧିତ ହୋଇ ଆସୁଛି ତେଣୁ ଏଇ ଯେଉଁ ଆମେ ଇତିହାସ ପଢ଼ୁଛୁ ଇଂରେଜମାନେ ଲେଖିଯାଇଛନ୍ତି ତେଣୁ ଏହି ଇତିହାସ ମଧ୍ୟ ଧୀରେ ଧୀରେ ଗୋଟିଏ ପରେ ଗୋଟିଏ ଇତିହାସର ଫର୍ଦ୍ଦ নোৱা না উন্মোচন হ'ল নোৱাৰা কথা ইতিহাস যোড়া হ'ল যোা হ'ব নে তে প্ৰভাৱশী পণ্ডিত মানে এই ক্ষেত্ৰত অক্লান্তভাৱে পৰিশ্ৰম কৰোঁ পণ্ডিত মানে বৰ্তমান স্থানী সেনে ইতিহাসে গৱেষণা জাৰি ৰখি নোৱাৰি কথা আছুৰি লোকলোচন তাক আনুচোন বুজি পাৰ্চনে নাই ইয়াতে ক' ক'ম না উন্নতি আদৰ্শৰ অনুসৰণ কৰিব মনুষ্যৰ কৰ্টব্যেণু মনোৰ গোটেই কাম হ'ল ক'ৰ উন্নতি আদৰ্শৰ অনুসৰণ কৰিব ଉନ୍ନତି ପଥରେ ଯିବା ଅଳସ୍ୱାମୀ କରିବାନି ଉନ୍ନତି ପଥରେ କର୍ତ୍ତବ୍ୟ ପଥରେ ଅଗ୍ରସର ହେବା ଉନ୍ନତି ଆମ ମାନବ ସମାଜ ଆମ ଓଡ଼ିଆ ଭାଷା ଏଇଠି ଅଛି ଆମ ଓଡ଼ିଆ ଭାଷାକୁ ଆମେ ଆଉ ଟିକିଏ ଆଗେଇ ନେବା ଏଇଟା ହେଉଛି ଆପଣଙ୍କର କର୍ତ୍ତବ୍ୟ ଭାବନ୍ତୁନି ଖାଲି ପାଠ ପଢ଼ିବାଟା ଆପଣଙ୍କ କର୍ତ୍ତବ୍ୟ ଆପଣଙ୍କ ଓଡ଼ିଶା ଯେଉଁ ରହିଛନ୍ତି ଓଡ଼ିଆ ଭାଷାକୁ ବଢ଼େଇବା ହେଉଛି ଆପଣଙ୍କର କର୍ତ୍ତବ୍ୟ କୌଣସି ଉନ୍ନତିର ଶେଷ ନାହିଁ କୌଣସି ଉନ୍ନତିର କ'ଣ ଗୋଟେ ଶେଷ ଥାଏ କି ଆପଣ କେତେ ପଇସା ସଞ୍ଚୟ କରି କରି ଯିବେ ପଇସାର କୌଣସି ଶେଷ ଅଛି କି ସଞ୍ଚୟ ମାନେ ଶେଷ ଅଛି କି ନା ଉନ୍ନତିର ଶେଷ ନାହିଁ ମନୁଷ୍ୟ ଯେତିକି ଅଗ୍ରସର ହେବ ସେ ଆଦର୍ଶ ସେତିକି ଉନ୍ନତର ଆକାର ଧାରଣ କରି ତାହାର ସମ୍ମୁଖରେ ଉପସ୍ଥିତ ହେବ କେବଳ ମଣିଷ ହିଁ ଗୋଟେ ଯିଏ ରହିଯାଏ ଅନ୍ୟ ଗଛ ଯେତିକି ବଢ଼ିପାରିବା କଥା ସେ ସେତିକି ବଢ଼େ ବୁଝିପାରୁଛ ନା ନାହିଁ ତେଣୁ ମନୁଷ୍ୟ ଯେତିକି ଅଗ୍ରସର ହେବ ଆଦର୍ଶ ସେତିକି ଉନ୍ନତର ଆକାରର ଧାରଣ କରି ତାହାର ସମ୍ମୁଖରେ ଉପସ୍ଥିତ ହେବ ମଣିଷ ଯେତିକି ଆଗକୁ ଆଗକୁ ଯିବ ତାହା ଆଦର୍ଶ ମଧ୍ୟ ସେହିଭଳି ଉନ୍ନତତର ହୋଇହୋଇ ଯିବ ତେଣୁ ସମସ୍ତ ବିଷୟରେ ଦେଖାଯାଏ ଆଦର୍ଶର ତୁଳନାରେ ମନୁଷ୍ୟ ଲବ୍ଧ ଉନ୍ନତି ଅତି ଅକିଞ୍ଚିତକର তেমু সমত বিষয় সবু বিষয় দেখা যায় আদর্শর তুলনায় মানুষ লব্ধ উন্নতি অতি অকিঞ্চিতকর অর্থ প্রাথমিক হীন অবস্থা সঙ্গে তারত প্রভেদ তাহলে যেতবে আমি তুলনা আদর্শর তুলনা করুচে মানুষ যেত লব্ধ উন্নতি যেত উন্নতি পাছি তা বহু ছোট অল্প পাচ্ছি অল্প উন্নতি পাচ্ছি যেত উন্নতির যা কথা সেটি যায়নি কিন্তু যায়নি মানে প্রাথমিক লেখক কে প্রাথমিক হীন অবস্থা সঙ্গে কেতে প্রভাদ প্রাথমিক যে হীন অবস্থা ছেলে আমি যে হীন অবস্থা লেটু কত দূর আমি আগেই ব্রিটিশর মানে ছেলেবেল যেমি গোলোক বেকারী লে দরিদ্র লেবে কে আগেই লোক আগে সেই কথা প্রাবন্ধিক কুচ তাহলে আজ এটি আমি বিরাম নবা পরবর্তী অধ্যায়ে আমি মানে পুনে আলোচনা করা সেপর্যন্ত মধ্যে বিদায় দিও রমস্কার জয় জগন্নাথ বন্দে উৎকাল জন্মে